আজি বিশ্ব পরিবেশ দিবস এই বিশেষ দিনটোত আপোনালোক সকলোলৈকে মই শুভেচ্ছা জাছিলোঁ। বিশ্ব পরিবেশ দিবসৰ তাৎপর্য বেলেগে আৰু বুজাব নালাগে, সকলোৱে জানে পরিবেশ লৈ সকলোৱে সচেতন। আমি প্রকৃতির উদ্ধত্ত হয় এইটো আমি মানিব লাগিব। যোৱা বছৰ আমি প্ৰায় আজি সাফাৰ কৰা আজি ডেৰ বছৰেই হ'ল কোভিডক লৈ পেলাই। যোৱা বছৰ লকডাউনৰ পিছত কিছু শিথিল যেতিয়া পৰিছিল সেই সময়ত বিশ্ব পৰিৱেশ দিৱস আছিলে, বিভিন্ন সংগঠন বা ব্যক্তিগতভাৱে মানুহবিলাক ওলাই যাব পাৰিছিল। ময়ো যোৱা বছৰ পশ্চিম কামৰূপৰ এখন গাঁৱলৈ গৈছিলোঁ, পৰিৱৰ্তন নামৰ এটা বৃদ্ধাশ্ৰমৰ লগত মই জড়িত, তেওঁলোকৰ তালেও মই গছপুলি ৰোপণৰ কাৰণে গৈছিলোঁ। এই বছৰ সম্ভৱ নহয় কিয়নো 12 বজাৰ লগে লগে আমি ঘৰলৈ আহিব লাগে, গতিকে সম্ভৱ নহয় যে আমি ক'ৰবালৈ গৈ বৃক্ষৰোপণ কৰি ঘৰ পামহি। কিন্তু আমি নিজৰ ঘৰখনতো কিবা এটা কৰিব পাৰোঁ। নিজৰ ঘৰখনৰ যিখিনি ঠাই আছে তাতে সৰুকে হ'লেও টাবত হওক আপোনাৰ মুকলিকে ক'ৰবাত অকণমান গছৰ পুলি এটা লগাই আমি বিশেষ দিনটোত প্ৰকৃতিক কিবা এটা উপহাৰ দিব পাৰোঁ। মোৰ সৰু ঘৰ 2টা ৰুমৰ ঘৰ, গতিকে মোৰ 2-3খন সৰু বেলকনি আছে। ইয়াতে মই মানে সৰু সুৰাকে ফলৰ পুলি, সৰু সৰু ফুলৰ গছ, সৰু সৰু মানে হাৰ্বেল প্ৰডাক্টছবিলাক মোৰ তাত আছে, ফল নাই চৰি। কিন্তু যোৱাকালি মই গোটেই টাবখিনি উলিয়াই আনিলোঁ, চাৱাৰ কৰিলোঁ, যিহেতু আজি মই অকণমান ইহঁতৰ অকণমান বেলেগে মৰম দিব বিচাৰিছোঁ। সদায় গৰু যদি এটা স্পেচিয়েল মৰম আজিৰ দিনটোত, মই কালি চাৱাৰ কৰিলোঁ, কৰি পেলাই গোটেইখিনিক মই একেলগে ৰাখিছোঁ। যিহেতু মই এটা সৰু ভিডিঅ' কৰোঁ বুলি ভাবিলোঁ, কিন্তু মই ওলাই যাব পৰা নাই এবাৰ। আৰু মোৰ এৰেকা পাম আছিলে, কিন্তু এৰেকা পাম মৰি গ'ল, সেইকাৰণে মই আজি ওলাই গৈছিলোঁ। গৈ ৰাজধানী নাৰ্চাৰীত, আমাৰ যিখন জুৰুদৰ ৰাজধানী নাৰ্চাৰী আছে, ৰাজধানী নাৰ্চাৰীৰ পৰা মই এৰেকা পামৰ পুলি কিনি আনিলোঁ। কিন্তু মই ৰিচেণ্টলি পঢ়িছিলোঁ যে এৰেকা পামৰ পুলিৰ এৰেকা গছৰ বতাহটো খুব কামৰ, ইয়াত মানে ৰুমটো ইয়াৰ পৰা যথেষ্ট অক্সিজেন পোৱা যায়, আৰু স্নেক গাৰ্ড, কিন্তু মই স্নেক গাৰ্ড পোৱা নাই, গতিকে মই এৰেকা পামৰ পুলি 2টা কিনি আনিলোঁ। মই আজি এই বিশেষ দিনটোত এৰেকা পামৰ 2টা পুলি মই ইয়াত লগাম। অলৰেডি মই মাটি ৰেডি কৰি ৰাখিছোঁ, ইয়াতে মই পচন সাৰ গোবৰ দি ৰাখিছোঁ। মোৰ কেইটামান কাম আছে, বেছি নাই। মই বেলেগ এদিন মই মোৰ বেলকনি মেকঅভাৰ এটা মই ভিডিঅ' কৰিম, তেতিয়া মই আকৌ লগ পাম। মই মোৰ আছে, যোৱা বছৰ লকডাউনত মই মেথি শাক আনিছিলোঁ, পিৰালি পালেং লগাইছিলোঁ, কচু আছে, এনেকুৱা বনৰীয়া কচুটোও আছে মোৰ ঘৰত। মই কেতিয়াবা বিশেষ বেলেগ এটা ভিডিঅ'ত মই এইটো আপলোড কৰিম। আজি মই এইখিনি লগাইলোঁ, তাৰপিছত মই আপোনালোকক আকৌ পুনৰ ভিডিঅ'টো বাকী অংশলৈ যাওঁ। মই আগতে মাটি ৰেডি কৰি ৰাখিছিলোঁ যোৱাকালিয়ে। এৰেকাপৰ পুলি আছিলে, মই 2টা ভাগ কৰি লগালোঁ। গছ গছনি লগালেই নহ'ব, গছ গছনিক মৰম দিব লাগিব। আমি এটা বিশেষ দিনত গছৰ পুলি কেইটামান লগাই আমি ভাবোঁ যে আমাৰ দায়িত্ব শেষ, কিন্তু নহয়। আমি মুকলি ঠাইবিলাকত য'ত আমি বৃক্ষৰোপণ কৰোঁ, আমি মাজে সময়ে যাব লাগে তালৈ, যে গছবিলাকৰ মানে গৰু ছাগলীয়ে খাইছে নেকি বা বাঢ়িছে নে নাই, বৰষুণত পচি গৈছে নেকি। প্ৰয়োজন হ'লে আমি তাত আশে পাশে আমি বেৰাৰ ব্যৱস্থা কৰিব লাগে। এৰেকা পামৰ পুলি লগোৱা হৈ গ'ল। মই মোৰ আৰু এটা মাডাৰ প্লাণ্টৰ পৰা এইটো ছেপাৰেট কৰি পেলাই মই লগালোঁ। এতিয়া মোৰ খালী টাব আছিলে, গতিকে মই এইটো পুলি লগাই লওঁ, বাকী কমপ্লিট হোৱাৰ পিছত আপোনালোকক মই এবাৰ দেখুৱাম।